নমস্কাৰ আজিৰ এই ভিডিঅ'টো জানো হওক ধনু ৰাশিৰ ব্যক্তিসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব ধন ধ ফ বা ভ এইকেইটা শৰীৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে ধনু ৰাখিছোঁ এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰ এই ভিডিঅ'টোত আমি এইবিলাক পইণ্ট ভালদৰে আলোচনা কৰিম স্বাস্থ্য ধন উপাৰ্জন সঞ্চয় আপোনালোকৰ চৰকাৰী চাকৰি ব্যৱসায় ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত কেনেকুৱা হ'ব প্ৰেম প্ৰসংগ বা বৈবাহিক জীৱনত কেনেকুৱা ফল পাব সাধাৰণ শিক্ষা উচ্চ শিক্ষা এই সকলোবিলাক দিশ আজি এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চুই অল চিলেক্ট কৰি দিব প্ৰথমতে জানো আহক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত ৰাশিৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো আৰম্ভণিতে আছে ইয়াতে ষষ্ঠ ঘৰত ষষ্ঠ ঘৰৰ মালিক হৈছে শুক্ৰ গ্ৰহটো আৰম্ভণিতে আছে আপোনালোকৰ ইয়াতে শুক্ৰ গ্ৰহটোৰ মালিকটোৰ স্থিতিও ভাল নহয় লগতে বৃহস্পতিৰ স্থিতিও বৰ এটা ভাল নহয় চ' বৰ্তমান সময়ছোৱাত আপোনালোকে স্বাস্থ্যজনিত ক্ষেত্ৰত বহুত যত্ন ল'ব লাগিব তাৰমানে বৃহস্পতি ৰিলেটেড যিবিলাক বেমাৰ হয় যেনেকুৱা হৈছে জণ্ডিচ মধুমেহ চৰ্বিজনিত যিবিলাক বেমাৰ হয় স্মৃতিশক্তিহীনতা এপেণ্ডিক্সৰ প্ৰব্লেম এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব লাগিব পানী বেছিকৈ খাব লাগিব এইখিনি সময়ছোৱাত নহ'লে কিডনী ষ্ট'ন পৰ্যন্ত আপোনালোকৰ হ'ব পাৰে বা স্কিনৰ ৰিলেটেড প্ৰব্লেম আহিব পাৰে এইখিনি সময়ছোৱাত কিডনী ষ্ট'ন হোৱাৰো সম্ভাৱনাটো যথেষ্ট ষ্ট্ৰং দেখা গৈছে এইবিলাক ক্ষেত্ৰত আপোনালোকে অধিক সাৱধান হ'ব লাগিব এইখিনি সময়ছোৱাত আপোনালোকৰ এতিয়া জানো হওক উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব উপাৰ্জনৰ ঘৰৰ মালিক উপাৰ্জনৰ ঘৰতে আছে আপোনালোকৰ কাৰণে চাকৰি বা আপোনালোকৰ চাৰ্ভিচৰ ঘৰৰ মালিকো শুক্ৰ গ্ৰহটো গৈ কিনে আপোনালোকৰ ইনকামৰ ঘৰত আছে এইটো এটা ভাল যিসকল আপোনালোকৰ চাকৰিয়াল আছে তেওঁলোকৰ কাৰণে ভাল চাকৰি প্ৰাপ্তিৰ ক্ষেত্ৰতো ভাল আপোনালোকৰ এইটো চাৰ্ভিচৰ ঘৰ বা কম্পিটিশ্যনৰ ঘৰৰ মালিক হৈ কিনে শুক্ৰগ্ৰহটো যিহেতু ইচ্ছাপূৰ্তিৰ ঘৰত আছে আৰু আপোনালোকৰ কাৰণে লগ্ন অধিপতিৰ বৃহস্পতিৰ দৃষ্টিও যিহেতু আপোনালোকৰ কৰ্মস্থানত আছে চ' কম্পিটিটিভ এক্সাম পাছ কৰি আপোনালোকে চাকৰি প্ৰাপ্তিৰ কাৰণে এইখিনি সময়ছোৱাত যথেষ্ট ভাল দেখা গৈছে আপোনালোকে চেষ্টা কৰক নিশ্চয় ভাল ফল পাব পাৰিব তাৰপিছত এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ ধনস্থানৰ মালিক শনিগ্ৰহটো যিহেতু ইয়াতে তৃতীয় ঘৰত আছে এইটো স্থিতি বেয়া নহয় কিন্তু ইয়াতে চাব লাগিব যে পৰাক্ৰমৰ ঘৰত এটা পাপগ্ৰহ তাৰমানে আপোনালোকে ধন সঞ্চয় কৰিব বিচাৰিলে বা ধনত ছেভিংছত বৃদ্ধি কৰিব বিচাৰিলে আপোনালোকে কষ্ট কৰিব লাগিব শনিগ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ভাগ্যস্থানতো আছে এইখিনি সময়ছোৱাত ভাগ্যক আপোনালোকে ধ্যাই থাকিলে নহ'ব কষ্ট অধিক কৰিব লাগিব শনিগ্ৰহটোৰ সপ্তম দৃষ্টিয়ে অন্যায়ত লিপ্ত কৰাৰ সম্ভাৱনাটো বাঢ়ি যায় চ' এইখিনি সময়ছোৱাত ভাগ্যৰ ফালৰ পৰা বিড়ম্বনা হ'ব পাৰে তাৰমানে আপোনালোকে কিবা এটা কৰিম বুলি বহুদিনৰ পৰা ভাবি আছে কিন্তু কিবা নহয় কিবা এটা খেলি মেলি লাগি আছে এনেকুৱা হ'ব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে বহুত ভালদৰে আপোনালোকে চেষ্টা কৰিব লাগিব শনিগ্ৰহটোৰ তৃতীয় দৃষ্টি আছে আপোনালোকৰ বুদ্ধিস্থানত আৰু শনিগ্ৰহটোৰ দশম দৃষ্টিও আছে আপোনালোকৰ খৰচৰ ঘৰত আপোনালোকৰ ছেভিংছৰ ঘৰৰ মালিকৰ যেতিয়া খৰচৰ ঘৰত দৃষ্টি হয় চ' খৰচৰ ক্ষেত্ৰত আপোনালোকে বিশেষভাৱে সাৱধান হ'বলগীয়াত পৰি যায় চ' এইখিনি সময়ছোৱাত খৰচৰ ক্ষেত্ৰত সাৱধান হ'ব পাৰিলেহে আপোনালোকৰ ভাল হ'ব ইয়াতে দৃষ্টি আছে কেতুৰ আৰু ইয়াতে দৃষ্টি আছে আপোনালোকৰ বৃহস্পতিৰ আপোনালোকৰ মংগল গ্ৰহটোৰ দৃষ্টি আছে ইয়াতে কিন্তু মংগল গ্ৰহটো বিছ তাৰিখে ইয়াৰ পৰা ইয়াতে যেতিয়া যাব তেতিয়াও মংগল গ্ৰহটোৰ দৃষ্টি আকৌ আপোনালোকৰ ধনস্থানত আহিব এইটো ঘৰত অইন কোনো গ্ৰহৰ গোটেইটো মাহ প্ৰভাৱ নাই চ' বৰ্তমান সময়ছোৱাত শনিৰ স্থিতি যিহেতু পৰাক্ৰমৰ ঘৰত আছে কষ্ট কৰিব লাগিব মংগলৰ দৃষ্টি যিহেতু ধনস্থানত আহিছে দৌৰা দৌৰি কৰি মানে পটককৈ আপোনালোকে খৰচ কৰি নিদিব খৰচ কৰাৰ ক্ষেত্ৰত দুই ষ্টেপ ভাবি পেলাই বা আপোনালোকে দুই ষ্টেপ ৰৈ পেলাইহে কাম কৰিব লাগিব বা আপোনালোকৰ ইনভেষ্টমেণ্ট কৰিব লাগিব এইখিনি সময়ছোৱাত ডাঙৰ ইনভেষ্টমেণ্ট নকৰাই ভাল বৰ্তমান সময়ছোৱা ইনভেষ্টমেণ্টৰ কাৰণে বৰ এটা ভাল নহয় এতিয়া জানো হওক আপোনালোকৰ এইকেইটা আছিলে আপোনালোকৰ ধন আৰু ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত কেনেকুৱা হ'ল এতিয়া জানো হওক আপোনালোকৰ কৰ্মস্থান চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব এইটো ঘৰ হৈ গ'ল আপোনালোকৰ কাৰণে কৰ্মস্থান বা প্ৰফেশ্যন বা আপোনালোকৰ সন্মান প্ৰাপ্তিৰ ঘৰ ইয়াৰ মালিক বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে তুংগী হৈ আছে কিন্তু গোটেইটো মাহ ইয়াতে নাথাকে দহ অক্টোবৰৰ তাৰিখে বুধ গ্ৰহটো ইয়াতে যাব বুধ গ্রহটি ইয়াতে শুক্র গ্রহটা মিত্র রাশি সোমাব এই একটা ভাল স্থিতি সতেরো তারিখে রবিও যাই কিনে ইমাব তারপর চন্দ্র গ্রহটো দুদিন পিছতে আগুয়া গুছি যাব এই ঘর শুক্র গ্রহটোর স্থিতি আছে ইয়ার মালিকও হয়েছে শুক্র গ্রহটো শুক্র গ্রহটি ইয়াতে থাকিব তের অক্টোবর তারিখে তেরো অক্টোবৰৰ পিছত আপোনালোকৰ শুক্র গ্রহটি ইয়াতে দ্বাদশ ঘর যাব সো তের অক্টোবরের পিছত অলপ অধিক কষ্ট কৰিবলগীয়া হ'ব তাৰ মানে হৈছে যে আপোনালোকৰ তেৰ অক্টোবৰলৈকে ইনকামৰ ক্ষেত্ৰত অলপ আৰামতে আপোনালোকে ইনকাম কৰিব পাৰিব বুধগ্ৰহটো কৰ্মস্থানৰ মালিক যিহেতু হৈ পেলাই আপোনালোকৰ ইচ্ছাপূৰ্তিৰ ঘৰত আছে ইচ্ছাপতিৰ ঘৰত যাব আচলতে আপোনালোকৰ দহ অক্টোবৰ তাৰিখৰ পিছতে সেইখিনি সময়ছোৱাত ইচ্ছাপূৰ্তিৰ কাৰণে ভাল হ'ব তাৰে আগৰ সময়ছোৱাত আপোনালোকৰ কৰ্মপ্ৰাপ্তিৰ কাৰণে বোধৰ ৰিলেটেড বিভাগবিলাকত বিশেষকৈ ভাল ফল লাভ কৰিবলৈ পাৰিব শিক্ষকতা জ্যোতিষ লিখক পত্ৰকাৰিতা কিতাপ কাগজৰ ব্যৱসায় একাউণ্টেণ্ট কম্পিউটাৰ ৰিলেটেড কাম এডিটাৰ ভ্ৰমণ এইবিলাক ক্ষেত্ৰত আপোনালোকে যদি কিবা কাম কৰিব বিচাৰি আছে তেতিয়াহ'লে এইটো সময়ছোৱা আপোনালোকৰ কাৰণে বিশেষ ভাল হ'ব এইখিনি সময়ছোৱাত বোধৰ ফালৰ পৰা ছাপোৰ্ট লাভ কৰিব পাৰিব গোটেইটো মাহে আপোনালোকে ছাপোৰ্ট লাভ কৰিব পাৰিব বুধগ্ৰহটোৰ স্থিতি যিহেতু মজবুত অৱস্থাতে আছে গোটেইটো মাহ আপোনালোকে কৰ্মস্থানত সন্মান প্ৰাপ্তিও হ'ব আপোনালোকৰ চাকৰিৰ যিটো ঘৰ হয় ইয়াতে বৃহস্পতিৰ স্থিতি থকাৰ কাৰণে কম্পিটিটিভ এক্সামত নিজৰ বুদ্ধিৰ ব্যৱহাৰ কৰি কম্পিটিটিভ এক্সাম পাছ কৰাৰ ক্ষেত্ৰত ভাল দেখা গৈছে কেৱল আপোনালোকে অলপ স্বাস্থ্যৰ যত্ন ল'ব লাগিব দেই এইখিনি সময়ছোৱাত অলপ স্কিন ৰিলেটেড প্ৰব্লেম অহাটো স্বাভাৱিক বা লিভাৰ সম্বন্ধীয় বেমাৰ যিবিলাক চৰ্বিজনিত যিবিলাক বেমাৰ হয় বা ডায়েবেটিছজনিত যিবিলাক বেমাৰ হয় এইবিলাক ক্ষেত্ৰত অলপ অধিক সাৱধান হ'ব লাগিব তাৰপিছত এতিয়া ইয়াতে দেখুৱাইছোঁ ব্যৱসায়ৰ ঘৰত ব্যৱসায়ৰ ঘৰত আছে মংগল গ্ৰহটোৰ স্থিতি মংগল গ্ৰহটো বিছ তাৰিখৰ পিছত ইয়াতে নিশস্ত ৰাহিত সোমাব ব্যৱসায়ৰ ঘৰৰ মালিক বুধ গ্ৰহ আৰম্ভতে তুংগী হৈ আছে দহ তাৰিখৰ পিছত বুধ গ্ৰহটো যাব ইয়াতে চ' বুধ গ্ৰহটো যিহেতু আপোনালোকৰ ব্যৱসায়ৰো কাৰক হয় আৰু ব্যৱসায়ৰ ঘৰৰ মালিকো যিহেতু হয় বৰ্তমান সময়ছোৱাত বোধৰ স্থিতি যিহেতু ভাল আপোনালোকে ব্যৱসায় কৰিব পাৰিব ব্যৱসায়ৰ ক্ষেত্ৰত যথেষ্টখিনি উপ উপাৰ্জন কৰিব পাৰিব এইখিনি সময়ছোৱাত ব্যৱসায়ৰ লাভৰ ক্ষেত্ৰত প্ৰব্লেমে নাই গোটেইটো মাহে আপোনালোকৰ কাৰণে ভাল গৈছে পাৰ্টনাৰশ্বিপত যদি কাম কৰি আছে কিন্তু সংগ্ৰাহ বা আপোনালোকৰ বিতৃষ্ণ ভাৱৰ কাৰণে আপোনালোকৰ কিন্তু কাজিয়া পেচালো হ'ব পাৰে এইখিনি সময়ছোৱাত অলপ সাৱধান হ'ব লাগিব এতিয়া হওক আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ভাগ্যস্থানৰ মালিক হৈছে ৰবি সোতৰ তাৰিখলৈকে ইয়াতে আছে সোতৰ তাৰিখৰ পিছত ৰবি যাব ইয়াতে নিচস্ত ৰাশিত সোতৰ তাৰিখৰ পিছত নিচস্ত ৰাশিত যাব যদিও ৰবিৰ কাৰণে এইটো এটা হৈ গ'ল অতি বিশিষ্ট কাৰক ঘৰ চ' বৰ্তমান সময়ছোৱাত আপোনালোকে চৰকাৰী চেক্টৰত কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰতো সহায় সুবিধা লাভ কৰিব কৰিবলৈ পাৰিব ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰতো যথেষ্ট ভাল দেখা গৈছে ৰবিৰ স্থিতি আপোনালোকৰ এইখিনি সময়ছোৱাত মজবুত মুঠতে চাবলৈ গ'লে সোতৰ অক্টোবৰৰ তাৰিখৰ পিছৰ সময়ছোৱা অলপ বেছি বেটাৰ কাৰণ কিয় কৈছোঁ সেইখিনি সময়ছোৱাত গ্ৰহণ ভাৱটো আঁতৰি যাব কাৰণ সোতৰ অক্টোবৰৰ তাৰিখে ৰবি আৰু কেটুৰ জুতিৰ কাৰণে আপোনালোকৰ ৰবি গ্ৰহটো গ্ৰহণগ্ৰস্ত হৈ আছে চ' আপোনালোকে অলপ অধিক কষ্ট কৰক সতেরো তারিখের পিছৰ সময়সা মানে অক্টোবর সতেরো তারিখর পিছত আপনার অধিক ভাল ফল পাব পার যা ভাগ্যের পৰা অপরচুনিটি আহিব বা পিতা বা গুরুজনের ফলের পৰা যা সাপোর্ট আহিব সেই সাপোর্টখানি আপনারা লবলৈ চেষ্টা তেতিয়া আপনাদের নিশ্চয় ভাল ফল লাভ করলে আপোনালোকৰ আপনার শিক্ষাগু বা আপনার যত পিতার স্থান হয় দেউতৰ স্থান হয় তাতে যেহেতু শনিগ্রহ দৃষ্টি আছে বর্তমান সময়স আপনাদের মনোমালিন্য হওয়া স্বাভাবিক এইখানে সময়সা ধৈর্য ধরে আপনার শিক্ষাগু আর পিতার সহ ভাল একটা রিলেশন মেইনটেইন কৰিবলৈ লাগিব এতিয়া জানো আপোনালোকৰ প্ৰেম প্ৰসংগ বা ক্ষেত্ৰত কেনে কোৱা হব লাভ ৰিলেচনশ্বিপ বা বৈবাহিক জীবনত কোৱা হব লাভ ৰিলেচনশ্বিপৰ ঘৰ মালিক মংগল মঙ্গল গ্রহট বিছ তাৰিখলৈকে ইয়াতে আছে এইটো এটা ভাল স্থিতি লাভ মেৰেজৰ কাৰণে ভাল হৈ গল ছোৱালীসকলৰ বাবে হাজবেণ্ডৰ প্ৰথম হাজবেণ্ডৰ কাৰক হৈ যায় মংগল গ্ৰহটো চ মংগল গ্ৰহটোৰ স্থিতি ইয়াতে স্থিতি থকাৰ কাৰণে বিছ তাৰিখলৈকে লাভ মেৰেজৰ ক্ষেত্ৰত ভাল বিছ তাৰিখৰ পিছত মংগল গ্ৰহটো যেতিয়া নিঃস্বস্ত রাশিত সোমাব আপোনালোকৰ যিসকল অবিবাহিত আছে বা লাভ রিলেশনশ্বিপতে সীমাবদ্ধ আছে তেতিয়াহলে আপোনালোকৰ অলপ কাজিয়া পেচাল হোৱাটো স্বাভাৱিক এইখিনি সময়ছোৱাত অলপ ধৈৰ্য ধৰিব লাগিব কাৰণ পিছপিনে এটা পাপ গ্ৰহ থাকিলে আৰু আগৰ পিনে যদিও শুভ গ্ৰহ আছে ইয়াৰে মালিক শুক্ৰ গ্ৰহটোৰ ইয়াতে দৃষ্টি আছে তাৰপৰা সত্তৰ স্থানৰ মালিকৰ শুক্ৰ গ্ৰহটোৰ যিহেতু আপোনালোকৰ লাভ ৰিলেশ্যনশ্বিপৰ ঘৰত দৃষ্টি দি আছে চ' কোনোবা কোনোবা ছোৱালী বা তিৰোতাৰ ফালৰ পৰা প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে সাৱধান হ'ব লাগিব লাভ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত বৰ এটা ভাল বুলি ক'ব নোৱাৰি যিসকল বিবাহিত আছে তেওঁলোকৰ অলপ সংগ্ৰাগৰ ওপৰত নিয়ন্ত্ৰণ ৰাখিব পাৰিব লাগিব এইখিনি সময়ছোৱাত আপোনালোকে সংগ্ৰাগৰ বহবৰ্তী হৈ আপোনালোকৰ জীৱনসংগীৰ সৈতে কাজিয়া পেচালো হ'ব পাৰে চ' অলপ সাৱধান হ'ব লাগিব ইয়াতে মংগলৰ স্থিতি আছে বিছ তাৰিখৰ পিছত মংগল গ্ৰহটো অষ্টম ঘৰত যাব বিবাহৰ বা বৈবাহিক জীবনের স্থানের মালিক যেহেতু বুধ গ্রহটা তুঙ্গী হয়ে আছে দশ তিখে পিছত মিত্র রাশিষ্ট হব বুধ এটা অতি বিশিষ্ট কারক ঘর যায় যেহেতু সোমাব সো আপনাদের বহু ভাল ফলে লাভ করলে পারবো কেবল সংগ্রাহ দৌড়া দৌড়ি করে এইখিন সময়স বেয়া বেঁয়া নকরবান সাবধানতা অবলম্বন করলে হব এটা জানো হোক আপনার সাধন শিক্ষা আর উচ্চশিক্ষার ক্ষেত্রে সাধন শিক্ষা আর শিক্ষা বলে কলে সাধন শিক্ষার স্থানের যেটা মালিক হয় আপোনালোকৰ কারণে হয়েছে বৃহস্পতি ইয়াতে ইউ দেখ মীন রাশি আর ইয়াতে ৰাহুৰ স্থিতি বৃহস্পতি যিহেতু আপোনাৰ বৰ্তমান ইয়াতে শত্ৰু স্থানস্থ হৈ আছে চ' আপোনালোকে অলপ শত্ৰুৰ পৰা ডিষ্টাৰ্বেঞ্চ পাব পাৰে পঢ়া শুনাৰ ক্ষেত্ৰত অধিক মনোযোগ দিব লাগিব আপোনালোকে এইখিনি সময়ছোৱাত পঢ়া শুনাৰ ক্ষেত্ৰত বাহিৰা ডিষ্টাৰ্বেঞ্চ বা আপোনালোকৰ কিছুমান বাধা বিঘিনি আহিব পাৰে অলপ ধৈৰ্য ধৰি কিছুমান তাৰমানে সুৰুঙা চাই হওক বা ভাল এটা টাইম টেবুল মেইনটেইন আপোনালোকে কৰিব পাৰিব লাগিব উচ্চ শিক্ষাৰ ঘৰৰ মালিক হৈছে মংগল গ্ৰহটো আৰম্ভণিতে কেন্দ্ৰস্যস্ত হৈ আছে বিছ তাৰিখৰ পিছত মংগল গ্ৰহটো ইয়াতে নিশ্বস্ত ৰাহিত সোমাব চ' মুঠতে চাবলৈ গ'লে এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰত আৰম্ভণি সময়ছোৱা বিছ তাৰিখলৈকে বেছি ভাল তাৰে পিছৰ সময়ছোৱাত আপোনালোকে অলপ অধিক কষ্ট কৰিব লাগিব যিসকলে পি এইচ ডি কৰি আছে মেকানিকেল ইঞ্জিনিয়াৰিং ৰিলেটেড ক্ষেত্ৰত যদি বহুত হাই লেভেলৰ আপোনালোকে যদি এডুকেশ্যন লাভ কৰি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল এইখিনি সময়ছোৱাত কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত বাহিৰে ডিষ্টাৰ্বেঞ্চ অহাটো স্বাভাৱিক অলপ সাৱধান হ'ব লাগিব ধৈৰ্য ধৰি পঢ়িলে ভাল ৰিজাল্টটো কৰিব পাৰিব আজিৰ এই ভিডিঅ'টো ধনুৰাশিৰ ব্যক্তিসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপ জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ